নৱেম্বৰ মাহত মাত্ৰ ভ্ৰমণলৈ আহিছিলোঁ, খোজ কাঢ়িব পৰা নাছিলোঁ। ইয়াৰ পিছত ইয়াত অহাৰ পিছত মই অহাৰ পিছৰ পৰা মানে ভাল ঠাই পালোঁ, ভাল পালোঁ। কি হৈছিলে? খোজ কাঢ়িব নোৱাৰা হৈ গ'ল, ভৰি ভৰিয়ে হাত দুখন মুচি গৈছিল। কিমান বছৰ? নৱেম্বৰ মাহত হৈছিলে। তাৰপিছত আৰু খোজো কাঢ়িব নোৱাৰে, কি কথা হৈ গ'ল আমি নিজে নাজানো। তাৰপিছত ইয়াত তাক ঘূৰাই লৈ আহিলে, আনি পেলাই ইয়াৰ পৰা পানী আৰু কিবা কিবি নিলে যে ভাল পালে, ভাল পায়। তেতিয়া মই মাননি কৰিছিলোঁ বৰ ভাল পালে, মই ইয়াত চিয়াৰ দুখন দিম বুলি মই চিয়াৰ দুখন আজি লৈ আহিছোঁ, মই চিয়াৰ দুখন লৈ আহিছোঁ দিবলৈ। কৰি ভাল কেনে ভাল পালে কৈ দিয়ক, ভালকৈ কৈ দিয়ক, এড কওক, কৈ দিয়ক। মোৰ ল'ৰাটোৱে খোজকাঢ়িব নোৱাৰিছিলে। তাৰপিছত মই ইয়াত খুৰা একে লৈ আহিছিলে, লৈ অহাৰ পিছত মানে ইয়াৰ পৰা তেল পাতি অলপ লৈ গ'ল, মূলজন নাছিলে। তাৰপিছত আমি মানে এইখিনি ভাল পালে, ইয়াত অহাৰ পিছতে ভাল পালে, ইয়াত অহাৰ পিছতে ভাল পালে, এতিয়া সম্পূৰ্ণ সুস্থ। কাম বন কৰিবলৈ হ'ব।